সমাগত লোকসভা নিৰ্বাচন আৰু নিৰ্বাচনক লৈ দেখা গৈছে প্ৰতিটো ৰাজনৈতিক দলে ইতিমধ্যে কুচকাৱাজ আৰম্ভ কৰিছে লগতে ৰণকৌশল প্ৰস্তুত কৰিছে সমান্তৰালকৈ ডিব্ৰুগড় লোকসভা সমষ্টি দেখা গৈছে বিশেষ এক গুৰুত্ব লাভ কৰিছে এই মুহূৰ্তত সকলোৱে আচলতে চৰ্চা হৈ পৰিছে এই মুহূৰ্তত যে কেনেদৰে আছে এইবাৰ নিৰ্বাচন হ'ব যিহেতু সাংসদ ৰামেশ্বৰ তেলুকৈ ইতিমধ্যে বিভিন্ন কথা উঠিছে তেওঁৰ কাম কাজক লৈ ইতিমধ্যে দেখিছে যে সুখী নহয় বুলি ইতিমধ্যে ৰাইজেও কিছু কথা কৈছে আমি সকলোখিনি আচলতে সামৰি আজি জানিম আৰু এই মুহূৰ্তত যিহেতু আমি উপস্থিত আছোঁ কেবিনেট মন্ত্ৰী শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ ওচৰত আৰু তেখেতৰ প্ৰতি আমি লগত পোনপোনীয়াকৈ কথা পাতিব চেষ্টা কৰিম দাদা আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিনত যিহেতু লোকসভা নিৰ্বাচন আহি পালেহি পদুলিমুখত কি ক'ব কেনেদৰে আচলতে এইবাৰ ৰণকৌশল আপোনালোকে প্ৰস্তুত কৰিছে ইতিমধ্যে আপোনালোকে গম পাইছে যে ভাৰতীয় জনতা পাৰ্টীৰ এইটো দল আজি বিশ্বৰ এটা শক্তিশালী দল আটাইতকৈ বেছি সদস্য থকা এটা দল আৰু এই দলটোৰ প্ৰত্যেকজন কাৰ্যকৰ্তাই নিৰ্বাচন আহিলে তেওঁলোকে নিৰ্বাচনৰ কাৰণে কাম কৰিব এনেকৈ নহয় এটা বছৰত বাৰটা মাহ বাৰটা মাহৰ প্ৰত্যেক দিনাই আমাৰ কাৰ্যকৰ্তাসকলে সংগঠনটোক শক্তিশালী কৰিবৰ কাৰণে বিভিন্ন ৰং কৌশল বনাবৰ কাৰণে আমাৰ ৰাষ্ট্ৰীয় সমিতিয়ে ৰাজ্যিক সমিতি আৰু জিলা সমিতিসমূহে যেনেধৰণে নিৰ্দেশ দিয়ে আমাৰ গ্ৰাছ লেভেলৰ কাৰ্যকৰ্তাসকলক আমাৰ প্ৰত্যেকটো বুথ আছে প্ৰত্যেকটো বুথত আমাৰ আমাৰ সদস্য আছে আমাৰ বুথ প্ৰেছিডেণ্ট আছে তেওঁলোকৰ বাকী মেম্বাৰসকল আছে তেওঁলোকে লগতে তেওঁলোকৰ লগত শক্তি প্ৰমুখ আছে তেওঁলোকে গ্ৰাছ লেভেলত তেওঁলোকে সংগঠনটোক শক্তিশালী কৰি ৰাখে আৰু এই প্ৰক্ৰিয়া আমাৰ দীৰ্ঘদিন ধৰি পৰা চলি আছে আৰু কথা হ'ল এতিয়া লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনৰ কাৰণে ইতিমধ্যে ৰাষ্ট্ৰীয় সমিতিয়ে যিমানবিলাক নীতি নিৰ্দেশনা দিছিলে সকলোবিলাক নীতি নিৰ্দেশনা ইয়াতে পালন কৰা হৈছে ৰাজ্যিক সমিতিয়ে যিখিনি নীতি নিৰ্দেশনা দিছে সকলোবিলাকে ইয়াতে পালন কৰা হৈছে যেনেকৈ ইতিমধ্যে বোটৰ বৈঠক হৈছে আমাৰ কাৰ্যকৰ্তাসকলৰ বৈঠক হৈছে আমাৰ যিবিলাক লাভাৰ্থী আছে যিবিলাকে বিভিন্ন আঁচনিবিলাকৰ জৰিয়তে উপকৃত হৈছে তেওঁলোকৰ লগত যোগাযোগ কৰা হৈছে তেওঁলোকে আমাৰ চৰকাৰখনৰ যোগেদি কেনেকৈ ধৰণৰ উপকৃত হৈছে কি নাই হোৱা এইখিনি হৈছে আৰু আপোনালোকে দেখিছে যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন অহাৰ পাছত একেবাৰে দুখীয়াতকৈ দুখীয়া পৰিয়ালসমূহক বিভিন্ন এয়া চেণ্ট্ৰেল আঁচনিয়েই হওক বা ইয়াৰ ৰাজ্যিক আঁচনিয়েই হওক সকলোবিলাক আঁচনিৰ জৰিয়তে ডাইৰেক্ট এই দুখীয়া মহিলাই হওক বা পুৰুষেই হওক একেবাৰে দুখীয়াতকৈ দুখীয়া মানুহবিলাকক সহায় কৰা হৈছে আজি অৰুণোদয়ৰ ক্ষেত্ৰতে হওক আজি ৰাচন কার্ডর ক্ষেত্রতে হোক আজি আয়ুষ্মান ভারত ক্ষেত্রতে হোক বা আজি উদ্যমিতা আসনির জড়িয়ে মহিলা সকল উপকৃত করার ক্ষেত্রতে হোক আর এই যা মানে আসনির নাম কৈ আছো এই আসনবিল জড়িয়ে ডাইরেক্টলি মানুহে যথেষ্ট লাভান্বিত হয়েছে দুঃখীয় পরিালটক কিছু কিছু আর্থিক দিক টনকিয়াল করবার কারণে এটা সাহস পাইছে এটা প্রেরণা পাইছে আর এইবিল যে পাইছে আমি যদি চাওঁ আজি যদি আমি দহ বছৰ পাছত গুচি যাওঁ তেতিয়াহ'লে এনেধৰণৰ কোনো আঁচনি আচলতে সেই লোকসকলে তেনেকৈ একো পোৱা নাছিলে কংগ্ৰেছত কি আছিলে তেওঁলোকৰ দিনত সেই কম্বল এটা পাইছিলে আৰু এটা আঁঠুৱা পাইছিলে গতিকে এই যে এই আঁচনিবিলাক আজি পাইছোঁ আমি আৰু সেইকাৰণে অতি দৃঢ়তাৰে আমি ক'ব পাৰোঁ যে এই যিখিনি ৰাইজ আছে গ্ৰাছ লেভেলৰ যিখিনি মানুহ আছে আৰু এই মানুহখিনি আজি প্ৰত্যেকটো জাতি জনগোষ্ঠী প্ৰত্যেকটো ধৰ্মানৱী লোকক এইখিনিৰ জৰিয়তে উপকৃত কৰা হৈছে আৰু আটাইতকৈ ডাঙৰ কথা হৈছে উপাসনা যে আজি আমাৰ বিভিন্ন জাতি জনগোষ্ঠী আজি আমাৰ তিনিচুকীয়া জিলাখনতে আপোনালোকে ভাবিব যে এটা সময় আছিলে তিনচুকীয়া বুলি ক'লে মানুহে আহিবৰ কাৰণে ভয় খাইছিলে যে ইয়াত কেনেকুৱাকৈ যাম ক'ত বম ফুটিব ক'ত গুলি ফুটিব কেতিয়া বন্ধ হ'ব কেতিয়া ৰাস্তা বলক হ'ব এই পৰিৱেশৰ মাজত ওলাই আহি পেলাই আজি আমি এখন শান্তিৰ অসমত আমি জীয়াই আছোঁ এখন শান্তিৰ এই তিনিচুকীয়া জিলাখনত আমি জীয়াই আছোঁ আৰু আটাইতকৈ মানুহৰ বাবে ই এটা বহুত ইম্পৰ্টেণ্ট কথা আজি মানুহে শান্তি মনেৰে নিজৰ কিবা ভাল কথা চিন্তা কৰিবৰ কাৰণে সক্ষম হৈছে তেওঁলোকৰ ল'ৰা ছোৱালী এটা ভাল পৰিৱেশৰ মাজত শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে সক্ষম হৈছে আজিৰ তাৰিখত আমি এক লাখ চাকৰিৰ কথা যিটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে সেয়া সম্পূৰ্ণভাৱে ফুলফিল হৈছে ইতিমধ্যে নাইণ্টি ফাইভ থাউজেণ্ড চাকৰি আমাৰ চৰকাৰখনে দিবৰ কাৰণে সক্ষম হৈছে সেয়া কম কথা নহয় আৰু একেবাৰে নিকাভাৱে এই চাকৰি দিয়া হৈছে কোনো এজন মানে যী সকলে চাকরি পাইছে সেই পরিয়ালে চারি আনা পয়সাটা কাকু দিবল হওয়া নাই তো এইবিল নিশ্চয় এইবার যদি লোকসভা নির্বাচন আছে। প্রত্যেকটা বিষয়বিল এইবার নিশ্চয় এইবিল বিষয় ক্রিয়া করব এই কাম করব যে এই কথাবিলা চিন্তাধারা করব মানুহে যে যাওয়া দশ বছর পশর সেই তেওঁলোকে বিচার বিভিন্ন জাতি জনগোষ্ঠীর মাজত বিভেদ তেওঁলোকে এখন বিচাৰে তেওঁলোকে এখন প্রগতি রকম বিচার আর প্রগতি আর শান্তি কোনে দিছে এই কথাখিনি আচলতে মানুহে মৰ্মে মৰ্মে অন্তৰ সৈতে উপলব্ধি কৰিছে এইখিনিতে আকৌ আৰু এটা প্ৰশ্ন সুধিম যে এই মুহূৰ্তত দেখা গৈছে বিশেষকৈ গুৰুত্ব লাভ কৰিছে সাংসদ ৰামেশ্বৰ তিলী তেখেতে দেখা গৈছে বিভিন্ন দল সংগঠনে হওক বা ৰাইজে বিশেষকৈ কৈছে তেখেতৰ কাম কাজক লৈ একেবাৰে সন্তুষ্ট নহয় এই ক্ষেত্ৰত কি ক'ব উপাসনা এই ক্ষেত্ৰত মই এটাই কথা ক'ম যে ইতিমধ্যে সাংসদগৰাকীয়ে আচলতে একেবাৰে গ্ৰাছ লেভেলত সৰু সুৰা আঁচনিটো তেওঁ দিব নোৱাৰে তেওঁ ডাঙৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা যিবিলাক আঁচনি তেওঁ মোকলাই আনিব পাৰিব সেইবিলাকহে আচলতে তেওঁ গোটেই অসমৰ কাৰণে আচলতে তেওঁ কাম কৰিব এজন কেন্দ্ৰীয় মন্ত্ৰী হৈ যোৱাৰ পাছত তেওঁ নিজৰ কেৱল নিজৰ লোকসভাটোতে তেওঁ কাম কৰিব নোৱাৰে তেওঁ গোটেই অসমৰ কাৰণে কাম কৰিব লাগিব আৰু সেই হিচাপত মই দেখিছোঁ যে তেওঁ অজস্ৰ আঁচনি আনি পেলাই তেওঁ ফুড প্ৰচেছিঙৰ যেতিয়া মিনিষ্টাৰ আছিলে তেতিয়াও তেওঁ যথেষ্ট আঁচনি অসমত বহুকেইটা আঁচনি আনি পেলাই তেওঁ অসমবাসীক উপহাৰ হিচাপে আগবঢ়াই দিছে যাৰ কাৰণে আজি বহুত ইণ্ডাষ্ট্ৰি হৈছে বহুত কাম হৈছে আৰু তাৰপাছত এতিয়া তেওঁ যিহেতু পেট্ৰলিয়াম মন্ত্ৰী আছে তেওঁ শ্ৰম মন্ত্ৰী আছে শ্ৰম মন্ত্ৰী হিচাপেও তেওঁ বহুকেইটা আঁচনি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ পৰা তেওঁ আনিছে গুৱাহাটীত এতিয়া এ এছ আই হস্পিটেল এটা ডাঙৰ হস্পিটেল এতিয়া ইতিমধ্যে হৈছে মোৰ তিনিচুকীয়াতে প্ৰায় দুশ বেডৰ হস্পিটেল এটা আমি পাবৰ কাৰণে সক্ষম হৈছোঁ সেই কাম কাজো আৰম্ভ হৈছোঁ ঠিক তেনেকৈ গোটেই আঁচনিবিলাকৰ নাম মই ক'ব নোৱাৰোঁ কিন্তু তেওঁ যথেষ্ট মানে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এইটো আৰু আমাৰ মাকোমতে আপোনালোকে জানিব যেতিয়া ফুড প্ৰচেছিং যেতিয়া তেওঁ মিনিষ্টাৰ হৈছিলে তেতিয়া তেওঁ ফুড প্ৰচেচিং এটা ইণ্ডাষ্ট্ৰী ইয়াতে আনিছে আৰু এই ইণ্ডাষ্ট্ৰীৰ পৰাই সম্পূৰ্ণ হওঁ কেইবা কোটি টকাৰ সেইটো ইণ্ডাষ্ট্ৰী আহিছে আৰু তাৰ পৰা নিশ্চিতভাৱে এই ইণ্ডাষ্ট্ৰিটো হৈ উঠিলে তাতে বহুতো নিবনুৱা যুৱক যুৱতী কিছু নহয় কিছু সংস্থাপনৰ ব্যৱস্থা তেওঁলোকে বিচাৰি পাব আৰু ঠিক তেনেকৈ এনে বহু কামেই কৰিছে মানে মানুহে সদায় বিচাৰে যে এজন সাংসদে আমাৰ গ্ৰাছ লেভেলত আহি পেলাই আমাক কিবা এটা কৰি দিয়ক কিবা কৰক কিন্তু হয়তো তেওঁলোকে সেইটো উপলব্ধি কৰিব পাৰে যে কেন্দ্ৰ চৰকাৰৰ এজন মন্ত্ৰীয়ে তেওঁ সকলোকে চাই পেলাই কাম কৰিব লাগিব আৰু নিশ্চিতভাৱে তেওঁৰ যিখিনি সাংসদ পুঁজি আছে সেই সাংসদ পুঁজিৰে তেওঁ নিশ্চিতভাৱে আজি যথেষ্ট যিখিনি কৰিব লাগে সেইখিনি তেওঁ কৰিছে আৰু এইবিলাকৰ পৰাও যথেষ্ট ৰাইজ উপকৃত হৈছে আৰু মই ভাবোঁ যে সেইজন ব্যক্তি অতি নিষ্ঠা আৰু সততাৰে ৰাইজৰ কাৰণে তেওঁ নিজৰ দায়িত্ব পালন কৰিছে কোনো ধৰণৰ তেওঁৰ ওপৰত কোনো অভিযোগ নাই কোনো ধৰণৰ তেওঁৰ মানে কোনো বদনাম নাই নিকা ভাৱমূৰ্তি বজাই ৰাখি পেলাই আজি তেওঁ সাধাৰণভাৱে মানুহৰ মাজত থাকি পেলাই যিহেতু তেওঁ নিজৰ দায়িত্বটো পালন কৰিছে তো গতিকে মই ভাবোঁ যে আগন্তুক দিনত ৰাইজৰ আশীৰ্বাদত আৰু বহলভাৱে তেওঁ কাম কৰিব আপোনালোকে জানেই যে সেইজন ব্যক্তি আজি যোৱা নিৰ্বাচনতো কেইবা লাখ ভোটৰ ব্যৱধানত তেওঁ জয়ী হৈছে তাৰমানে তেওঁৰ ওপৰত আস্থা আৰু বিশ্বাস মানুহৰ আছে আৰু সেই সম্বন্ধটো তেওঁ জীয়াই ৰাখিবৰ কাৰণে সক্ষম হৈছে আজি বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত তেওঁ সমাদৰ লাভ কৰিছে তো গতিকে তেনেক্ষেত্ৰত কোনোবাই ক'ব পাৰে আজি বিৰোধীয়ে ক'ব পাৰে তো গতিকে ময়ো দেখিছোঁ কিছুমান পটন চেনেলত তেনেধৰণৰ বিষয়বিলাক আলোচনা হৈছে কিন্তু মই ভাবোঁ যে এজন সাংসদ হিচাপে আজি যেনেকৈ ধৰণৰ তেওঁ দায়িত্বটো পালন কৰিব লাগে আৰু কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী হিচাপে যেনেকৈ ধৰণৰ তেওঁ দায়িত্বটো পালন কৰিব লাগে মই আজি আপোনাৰ ওচৰত সেই ডাটাটো সাংসদ ডাঙৰীয়াৰ পৰা মই লৈ অহা নাই যে তেওঁ ফুড প্ৰচেচিঙৰ মন্ত্ৰী হৈ থাকোঁতে অসমত কিমান কি ইণ্ডাষ্ট্ৰী আনিলে আৰু এতিয়া পেট্ৰলিয়াম মন্ত্ৰী আৰু আমাৰ শ্ৰম মন্ত্ৰী হৈ থাকোঁতে কি আনিছে আচলতে পেট্ৰলিয়াম মন্ত্ৰী হোৱাৰ পাছতো তেওঁ এই বিভাগটোৰ পৰা যথেষ্ট তেওঁ টকা পইচা আনি পেলাই বহুকেইটা কৰ্মক্ষেত্ৰ তেওঁ ইতিমধ্যে লগাইছে মই জনাত সম্পূৰ্ণ তালিকাখন মোৰ লগত নাই কেতিয়াবা আপুনি কথা পাতিলে নিশ্চয় তালিকাসমূহে আপোনালোকক আগবঢ়াই দিব পাৰিম হয় এই ক্ষেত্ৰত আৰু এটা শেষ প্ৰশ্ন সুধিম যিহেতু উজনি অসম বুলি ক'লে চাহ বাগিচাই এটা বিশেষ গুৰুত্ব লাভ কৰে চাহ বাগিচা অঞ্চলসমূহত এইবাৰ কেনেদৰে আপোনালোকে ৰণকৌশল প্ৰস্তুত সেয়া বিষয় নিশ্চয় অৱশানা চাহ জনগোষ্ঠীৰ লোকসকলে সমগ্ৰ অসমতে প্ৰায় বহুকেইটা সমষ্টিত এক বিশেষ ভূমিকা পালন কৰি আহিছে আৰু আটাইতকৈ ভাল কথা হৈছে যে এটা সময় আছিলে এই চাহ জনগোষ্ঠীৰ আদিবাসী লোকসকলক কংগ্ৰেছৰ ভোট বেংক হিচাপে গণ্য কৰা হৈছিলে কিন্তু সেই ছবিখন সম্পূৰ্ণভাৱে এতিয়া অসমৰ পৰা আঁতৰি গৈছে আজি এই চাহ জনগোষ্ঠীৰ আদিবাসী লোকসকলে প্ৰগতিৰ পথেৰে আগুৱাই যাব বিচাৰিছে অন্যান্য জাতি জনগোষ্ঠীৰ লগত সমানে আগবাঢ়ি যাব বিচাৰিছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি দেখিছে যে সকলো জাতি জনগোষ্ঠীৰ লগতে এই বৃহৎ চাহ জনগোষ্ঠী আদিবাসী সমাজখনকো সমানে আগুৱাই লৈ যাবৰ কাৰণে প্ৰয়াস কৰিছে যাৰ কাৰণে প্ৰথমবাৰৰ বাবে আপোনালোকে জানে যে আমাৰ এল পি স্কুলবিলাক কেৱল চাহ বাগিচাৰ মালিক গোষ্ঠীহে বনাইছিলে কিন্তু এতিয়া আমাৰ চৰকাৰখনে এল পি স্কুলেই নহয় হাইস্কুলে নহয় হাই ছেকেণ্ডেৰীলৈকে চাহ বাগিচাত ইতিমধ্যে স্কুল নিৰ্মাণ কৰিছে তো এতিয়া ঐতিহাসিক কাম চাহ জনগোষ্ঠীৰ কাৰণে ঐতিহাসিক এটা উপহাৰ যে আজিৰ তাৰিখত এজন ল'ৰা বা এজন ছোৱালীয়ে তেওঁ অংগনবাদীৰ পৰা তেওঁৰ প্ৰথম খোজ আৰম্ভ কৰিব শিক্ষা জীৱনত আৰু একেবাৰে চাহ বাগিচাখনৰ পৰাই তেওঁ হাই ছেকেণ্ডেৰী পাছ কৰি পেলাই ওলাই যাব পাৰিব এইটো এটা মই ভাবোঁ যে এই জনগোষ্ঠীটোৰ উত্তৰণৰ ক্ষেত্ৰত এটা বহুত ডাঙৰ কথা এইটো আৰু আপোনালোকে জানে যে যেতিয়া হাই স্কুল নাছিলে যেতিয়া এম ই স্কুল নাছিলে আৰু তেতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকে এল পি স্কুল পাছ কৰাৰ পাছত হয়তো তেওঁক বাছত যাবলগীয়া হৈছিলে হয়তো এখন চাইকেলৰ প্ৰয়োজন হৈছিলে আৰু বহুত দুখীয়া ল'ৰা ছোৱালী এইবিলাক যোগাৰ কৰি ল'ব নোৱাৰাৰ কাৰণে তেওঁলোকৰ শিক্ষা জীৱনটো এছ বি স্কুলতে কিছুমান সাঙুৰিবলগীয়া হৈছিলে কিছুমানে এম ই স্কুলতে সাঙুৰিবলগীয়া হৈছিলে কিছুমানে হাইস্কুলতে সাঙুৰিবলগীয়া হৈছিলে কিন্তু এতিয়া যিহেতু চাহ বাগিচাখনতেই প্ৰাথমিক বিদ্যালয়ৰ পৰা আৰম্ভ কৰি হায়াৰ ছেকেণ্ডেৰীলৈকে হৈছে এতিয়া আৰু কোনো ল'ৰা ছোৱালী থমকি ৰ'বলগীয়া হয় হোৱা নাই আৰু শিক্ষাৰ ক্ষেত্ৰত আমিও দেখিছোঁ আমাৰ মোৰ যিটো ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা বিভিন্ন আমি স্কলাৰশ্বিপৰ ব্যৱস্থা কৰিছোঁ এই স্কলাৰশ্বিপৰ ফলত যথেষ্ট আমাৰ দুখীয়া ল'ৰা ছোৱালীখিনি উপকৃত হৈছে আমি মেট্ৰিক পাছ কৰিলে এটা ল'ৰা বা ছোৱালীক আমি দহ হাজাৰ টকাকৈ আগবঢ়াই দিছোঁ তেওঁলোকৰ একাউণ্টত জমা কৰি দিছোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে তেওঁলোকৰ একাউণ্টত আমি দহ হাজাৰ টকা ভৰাই দিছোঁ ডিগ্ৰী পাছ কৰিলে আমি তেওঁলোকক অনুদান দিছোঁ যেতিয়া কোনোবা ইউনিভাৰ্চিটি পঢ়িছে কোনোবাই ডক্টৰ পঢ়িছে কোনোবা ইঞ্জিনিয়াৰ পঢ়িছে তেওঁলোকক আমি পঁয়ত্ৰিছ হাজাৰ টকাকৈ আমি দিছ দিবৰ কাৰণে সক্ষম হৈছোঁ আৰু এইবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানে তেওঁ কৈছে যে এই দিশবিলাক আমাৰ এমাহত আছিলে যিখিনি আমি পুঁজি দিছিলোঁ তাক বৃদ্ধি কৰা হ'ব এইবাৰ বাজেটতো আমি অলপ বেছি টকা পাইছোঁ আগন্তুক দিনত এই টকাসমূহ আমি আৰু অলপ বেছি কৰিব পাৰিম আমাৰ যিসকল শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে তেওঁলোককো আমি আগুৱাই লৈ যাবৰ কাৰণে দয়াল দাস পানিকাৰ নামৰ যিটো আঁচনি আছে এই আঁচনিৰ ফলত আমি প্ৰায় পঁচিছ হাজাৰ পঁচিছ হাজাৰ টকাকৈ আমি আগবঢ়াই আছোঁ প্ৰত্যেক বছৰ এই বছৰো আমি কেইবাহাজাৰ আমি যুৱক যুৱতীক নিবনুৱা যুৱক যুৱতীক আমি পঁচিছ হাজাৰকৈ দিম আৰু আটাইতকৈ ডাঙৰ কথা হৈছে এটা কথা যে দেশ স্বাধীনতা লাভ হোৱাৰ পাছত প্ৰথমবাৰৰ বাবে আমি চাকৰিৰ ক্ষেত্ৰত সংৰক্ষণৰ অধিকাৰ এই জনগোষ্ঠীটোৱে পাইছে আৰু মই ভাবোঁ যে আপোনালোকে দেখিব যে বহুতবিলাক চৰকাৰী কাৰ্যালয়ত আমাৰ এই আদিবাসী চাহ জনগোষ্ঠীৰ চাকৰিয়াল আপোনালোকে নাপাব কিন্তু ঐতিহাসিকভাৱে এইবাৰ দেশ স্বাধীনতা লাভ হোৱাৰ পাছত আমি আশা কৰিছোঁ যে নিশ্চিতভাৱে আমাৰ বহুতো শিক্ষিত যুৱক যুৱতীয়ে এই মানে সংৰক্ষণৰ ব্যৱস্থা হোৱাৰ পাছত বিশেষকৈ থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডত চাকৰি পাবৰ কাৰণে সক্ষম হ'ব লগতে আমি দুশতকৈ অধিক হাইস্কুলটো আমি নিৰ্মাণ কৰিছোঁ হাই ছেকেণ্ডেৰী নিৰ্মাণ কৰিছোঁ প্ৰায় চাৰে সাতশ চাহ বাগিচাত আমি জগন্নাথ ভৱন বনাম এই জগন্নাথ ভৱন কেৱল এটা ভৱনেই নহ'ব ইয়াত বিয়া বাৰুৰ ব্যৱস্থা থাকিব কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে তাত দুটা স্কিল চেণ্টাৰ থাকিব আৰু আপোনালোকে জানে যে দেশৰ প্ৰধানমন্ত্ৰী হওক বা আমাৰ মুখ্যমন্ত্ৰী হওক স্কিলৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হৈছে যাতে স্কিলৰ জৰিয়তে আমি আমাৰ অসমখনক আগুৱাই যাব লৈ যাব পাৰোঁ আমাৰ ভাৰতবৰ্ষখনক আগুৱাই লৈ যাব পাৰোঁ আৰু এই ক্ষেত্ৰত একেলগতে যিহেতু চাৰে সাতশ আমি স্কিল ডেভেলপমেণ্ট চেণ্টাৰ কৰি ল'ম এই আমাৰ জগন্নাথ ভৱনৰ লগতে তো গতিকে বাগিচাত থাকি পেলাই আমাৰ বিভিন্ন কাৰিকৰী শিক্ষা গ্ৰহণ কৰিব পাৰিব আমাৰ শিক্ষিত যুৱক যুৱতীসকলে তো গতিকে শিক্ষাৰ ক্ষেত্ৰখনো আগবাঢ়ি যাব আৰু কাৰিকৰী ক্ষেত্ৰখনকো আমি আগুৱাই লৈ যাবৰ কাৰণে সক্ষম হ'ম তো এইবিলাক আপুনি কল্পনা কৰক যে আজি যদি আমি দহ বছৰৰ পাছত ঘূৰি চাওঁ এনেধৰণৰ কোনো আঁচনি নাপাব যিবিলাকে চৰকাৰে ইমান কষ্ট কৰি পেলাই মানে এই মানুহবিলাকে আজি অসমখনক অর্থনৈতিক দিশত শক্তিশালী করেছে কারণে সরকার পৰা কিবা করেছে একই নাছিলে কিন্তু আমার এই সরকারে আন্তরিকতার কাম করার কারণে আন্তরিকতার জনগোষ্ঠীৰ কথা চিন্তা করার কারণে এইবিল পাবরণে সক্ষম হয়েছে আমার মানুষ তো গতি যাব আমি আশি শতাংশ মানে চাহ জনগোষ্ঠী আদিবাসীসকলৰ ভোট পাবৰ কাৰণে সক্ষম হৈছিলোঁ এইবাৰ মই কৈছোঁ যে প্ৰায় নাইণ্টি নাইণ্টি ফাইভ শতাংশ চাহ জনগোষ্ঠী আৰু আদিবাসীলৈ ভোট পাম আৰু তেওঁলোকে মোদী ডাঙৰীয়াক আশীৰ্বাদ বাদ দিবৰ কাৰণে তেওঁলোকে ভোট প্ৰদান কৰিব মোদী ডাঙৰীয়াক পুনৰবাৰ দেশৰ প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে তেওঁলোকে ভোট প্ৰদান কৰিব আৰু আমাৰ অসমতো মানে যোৱাবাৰতকৈ আমি অধিক ছিট পাবৰ কাৰণে সক্ষম হ'ম আৰু ইয়াত সম্পূৰ্ণভাৱে সকলো জাতি জনগোষ্ঠীৰ লগতে আমাৰ চাহ জনগোষ্ঠী আদিবাসী লোকসকল আটাইতকৈ আগত থাকিব